স্বদেশী বিদেশী চিনাক্তকৰণৰ নামত বিদেশী ন্যায়াধীকৰণসমূহত হোৱা অনিয়ম আৰু বিসংগতিৰ ছবিখন পুনৰ এবাৰ পৰিস্ফুট হ'ল বা পুনৰ এবাৰ উন্মোচিত হ'ল উচ্চ ন্যায়ালয়ৰ মজিয়াত। আৰু ন্যায়াধীকৰণৰ ৰায়ত এতিয়া ক্ষুণ্ণ হৈ পৰিছে আদালত। কাৰণ হৈছে বিদেশী ন্যায়াধীকৰণসমূহত যিসমূহ গোচৰ ৰুজু হৈছিল সেই গোচৰসমূহত যিসকল লোকক বিদেশী সজোৱা হৈছিল সেইসকলৰ ভিতৰত প্ৰায় 85% লোকেই কিন্তু স্বদেশী বুলি প্ৰমাণিত হৈছে। সেইবাবে উচ্চ ন্যায়ালয়ে এতিয়া ক্ষোভিত হৈ পৰিছে আৰু বিদেশী ন্যায়াধীকৰণৰ ওপৰত ক্ষুণ্ণ হৈ পৰিছে উচ্চ ন্যায়ালয়। ক্ষুণ্ণ হৈ পৰা উচ্চ ন্যায়ালয়ে বৰ্তমান অসম চৰকাৰক গোটেই কথাখিনিৰ ওপৰত গোটেই ব্যৱস্থাটোৰ ওপৰত তদন্ত কৰিবলৈ নিৰ্দেশ দিছে। উল্লেখযোগ্য কথাটো হৈছে যে যিসমূহ গোচৰ আছে বা কোনো ধৰণৰ সিদ্ধান্তত উপনীত নোহোৱাকৈ কোনো কাৰণ উল্লেখ নকৰাকৈ যিসকল লোকৰ বিৰুদ্ধে এই গোচৰ ৰুজু কৰা হৈছে যাক বিদেশী বুলি কোৱা হৈছে কিন্তু বিদেশী ন্যায়াধীকৰণসমূহে তেওঁলোকৰ ওপৰত কোনো ধৰণৰ অনুসন্ধান নকৰাকৈ বিশ্লেষণ নকৰাকৈ বা গোটেই কথাখিনি নুচুৱাকৈ কিন্তু বিদেশী ঘোষণা কৰিছে। গতিকে তাকে লৈ এতিয়া এই গোটেই বিষয়টো এটা চৰ্চিত বিষয় হৈ পৰিছে। অৰ্থাৎ যিসকল স্বদেশী লোক এজন দুজন নহয় আমি কৈছোঁৱেই যে 85% স্বদেশী লোকক বিদেশী নাগৰিকৰ মোহৰ মাৰি দিছে এই বিদেশী ন্যায়াধীকৰণে। উল্লেখযোগ্য যে বঙাইগাঁৱৰ 2 নং বিদেশী ন্যায়াধীকৰণে অভয়াপুৰীৰ ফৰিদ আলী নামৰ এজন সন্দেহজনক লোকক বিদেশী হিচাপে ঘোষণা কৰি এক নিৰ্দেশ প্ৰদান কৰিছিল কিন্তু ফৰিদ আলীয়ে বিদেশী ন্যায়াধীকৰণৰ নিৰ্দেশক প্ৰত্যাহ্বান জনাই উচ্চ ন্যায়ালয়ত এখন লেখ আবেদন দাখিল কৰিছিল আৰু সেই লেখ আবেদনখনৰ শুনানি কালতে ন্যায়ালয়ে লক্ষ্য কৰিলে যে বহুসংখ্যক গোচৰত একাংশ লোকক বিদেশী হিচাপে ঘোষণা কৰা হৈছে কিন্তু সংশ্লিষ্ট লোকসকলক কিয় বিদেশী হিচাপে ঘোষণা কৰাৰ সিদ্ধান্ত ল'লে বা ল'ব লগা হ'ল সেয়া উল্লেখ নকৰাকৈ তেওঁলোকৰ বিৰুদ্ধে মতামত দিয়া হৈছে। আনকি শুনানি কালত অসম চৰকাৰৰ হৈ প্ৰতিনিধিত্ব কৰা অধিবক্তাই আদালতক অৱগত কৰে যে 85% গোচৰতে সংশ্লিষ্ট লোকসকলক ভাৰতীয় হিচাপে ঘোষণা কৰা হৈছে আৰু এনে তথ্যৰ পিছত ন্যায়ালয়ে পুনৰ কয় যে কোনো কাৰণ উল্লেখ নকৰাকৈ যদি একাংশক বিদেশী হিচাপে ঘোষণা কৰিব পাৰে তেন্তে অনুৰূপ ধৰণে বিদেশী নাগৰিককো ভুলকৈ স্বদেশী হিচাপে ঘোষণা কৰাৰ সম্ভাৱনা থাকিব পাৰে। এতিয়া কথা হৈছে অসম চৰকাৰৰ গৃহ বিভাগক এতিয়া উচ্চ ন্যায়ালয়ে নিৰ্দেশ দিছে আৰু গোটেই বিষয়টো এবাৰ পুনৰীক্ষণ কৰিবলৈ নিৰ্দেশ দিয়া হৈছে। গতিকে এনেকুৱা কিছুমান ভুল এনেকুৱা কিছুমান গুৰুত্ব সহকাৰে নোলোৱা বিষয় যাৰ পৰিপ্ৰেক্ষিতত কিন্তু যিসকল স্বদেশী লোক তেওঁলোকক বিদেশী হ'বলৈ বাধ্য কৰোৱা হৈছে। গতিকে গৃহ বিভাগক এই গোটেই কথাখিনি পুংখানুপুংখকৈ চাবৰ বাবে ইতিমধ্যে আদালতে নিৰ্দেশ জাৰি কৰিছে। আদালতৰ নিৰ্দেশনা অনুসৰি পৰৱৰ্তী পৰ্যায়ত যদি কোনো কাৰ্যব্যৱস্থা গ্ৰহণ কৰা হয় তেন্তে সেয়া ৰাজহুৱাভাৱে বা ৰাজ্যবাসীৰ জ্ঞাতাৰ্থে দাঙি ধৰা উচিত। আৰু এতিয়া কথাটো হৈছে যে যেতিয়া বিদেশী বুলি কোনো নাগৰিকক বিদেশী নাগৰিকৰ মোহৰ মাৰি দিয়া হৈছে য'ত নেকি সেইগৰাকী ব্যক্তিয়ে এতিয়া ফৰিদ আলীয়ে প্ৰত্যাহ্বান জনোৱাৰ বাবে গোটেই কথাখিনি পোহৰলৈ আহিল। গতিকে তেনেধৰণে সাধাৰণ যিসকল লোক আছে তেনেকুৱা বহু লোক য'ত আমি কৈছোঁৱেই যে এতিয়ালৈকে 85% তাতকৈ অধিকো হ'ব পাৰে যাক স্বদেশী হোৱাৰ পিছতো তেওঁলোকৰ ওপৰত বিদেশী নাগৰিকৰ মোহৰ মাৰি দিয়া হ'ল আৰু তেওঁলোকৰ ওপৰত আচলতে কোনো ধৰণৰ পৰীক্ষা কৰা নহ'ল তেওঁলোকৰ ওপৰত কোনো ধৰণৰ অনুসন্ধান কৰা নহ'ল আৰু এক প্ৰকাৰ যেন বিদেশী ন্যায়াধীকৰণসমূহত এক অনিয়ম চলি আছে আৰু এক বেমেজালি চলি আছে তাত নিয়ম অনুসাৰে কোনো কাৰ্যপন্থা হাতত লোৱা হোৱা নাই বা যি ধৰণে এটা প্ৰচিডিউৰ মতে যাব লাগে তেনেকুৱা ধৰণৰ কোনো ব্যৱস্থা গ্ৰহণ যে কৰা নাই সেয়া কিন্তু পুনৰ এবাৰ প্ৰমাণিত হ'ল। কিন্তু কাঢ়া নিৰ্দেশ উচ্চ ন্যায়ালয় যে অসম চৰকাৰৰ গৃহ বিভাগে বিষয়টো চালি জাৰি চাব লাগে।